গাইজ, ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা করো সকলো ভালে আছে। আর আজি আমি যাবলে ওলাইছো মায়ের ঘরত মরাণত। দিনটোর কারণে যাম, কেটামান অনলাইনের বস্তু আহিছে, সেগুলা রিসিভ করব আছে। আর কি কি আহিছে আপনাদের ঘর গিয়েও দেখাম, আর তাত মাহতকো লগ পামগে, সকলকে দেখাম। আর বলক তেতিয়াহলে মোর লগত মরাণ যাও। সে এপিনে আমার বাগানত দরব দিব কারণে এয়া, আর এপিনে স্কুল যাব ওলাইছে, মোর লগতে যাব। চাও ভাড়া কে টাকা। আর এপিনে আমার সুনু মুনুটু, এই আমার সুনু মুনুটু রেডি এনায়কর ঘর যাবলে। এইপিনে স্কুটি ওলাব এতিয়া। আহি ঘর পাই গলো, যিমান দিনের মূরত আহিলেও ঘরলে বহুদিনের মূরত অহা নিচিনাই লাগে। এয়া ফুলবিলাক ফুলিবলে লাহেকে স্টার্ট করেছে এইবিলাক, আর ফুল লৈ আহিছো হাজবেন্ডৰ ঘৰৰ পৰা। এয়া তুমন বহুত ফুৰ্তি, চাওঁ তুমন। আর এতিয়া ভণ্টিক স্কুলত থবলৈ গৈ আছো, মৰাণ হাই সেকেণ্ডেৰী। ঠিক থৈ ঘৰ পালোহি, আর এইপিনে অকল মোবাইল। আপোনালোকৰ যাৰ যাৰ ল'ৰা ছোৱালী আছে সিহঁতে এনেকৈ মোবাইল চাইলে, আমাৰতো অকল মোবাইল চাই এইবিলাক। তুমন ফ্রেন্ডসে তোমাক বেয়া পাব, মো ইউটিউবর ফ্রেন্ডসে তোমাক বেয়া পাব। খালি মোবাইল, দিনটো মোবাইল দিলে আর কাকু নালাগে। এইয়া মোবাইল চুই পেলে আমনি লাগিলে, সেই কারণে এফালে কামত লাগিছে, পুরা কাম পারে নোৱাৰে, পুরা কাম অথনি বা লাগিছে, ভিতরলে যোৱাৰ নাম নাই। মায়ে ফুল ফুলি রুবর কারণে গৈ আছে। ঘরের এইবিলাক ফুল ফুলিবলে পায়, এপিনে ফুলা নাই অবশ্যই, এফালে ফুলি আছে, ফুলবিলাক ফুলিবলে পায়হে। কিন্তু কি কম, কত আনো, চুর টপকি যায় নহয়, চুরে ফুল ডাল চাল ছিঙি লৈ গৈ পেলাই কত নিয়ে নিয়ে। আপনার ঘর সে ফুল হলে ফুল চুর হয় নাই বারো? আমারতো তো মার মাথা বেয়া হয়ে আছে এইকদিন, ক্যামেরাও পাত্তা না পায়, ক্যামেরাত কেতিয়াবা উলায় ফটো, বাট কি কম আর, সাই কিনে নাই উপায় নাই, ক্যামেরা সাই গম পাওয়ে কোনে সুর করে, তথাপিও মানে কেনকা সেগত মানে ফুলখিনি নিয়ে না হয় মই কি কম। সেটা কারণে ফুল সুল রুবলে আমার মার মন একদম ডাউন হয়ে গেল। আর এপিনে তো তুমনেও সিঙে এটা দুটা, নিসিঙা নহয়, তুমি একবার ফুল সুল নিসিঙিবা দে তুমন। অথনি মই কৈছিলোঁ কেইটামান বস্তু মই অৰ্ডাৰ কৰিছিলোঁ যিকেইটা মোৰ আজি ৰিচিভ কৰিব আছে বুলি, আৰু ফাইনেলি মোৰ বস্তুকেইটা আহি গ'ল। সৰু সৰু কেইটামান প্ৰডাক্ট মই অৰ্ডাৰ কৰিছিলোঁ, যেনে মই মেশোৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, ফ্লিপকাৰ্ট পৰা অৰ্ডাৰ কৰিছিলোঁ, আৰু মিণ্ট্ৰাৰ পৰাও কৰিছিলোঁ, কাৰণ এতিয়া দিৱালী বহুত ফেষ্টিভ আহি আছে, ফেষ্টিভেলৰ কাৰণে বহুত অফাৰ দিয়া আছে, আৰু দিৱালী চেল লাগি আছে, সেইকাৰণে মই কেইটামান বস্তু মোৰ প্ৰয়োজনীয় অৰ্ডাৰ কৰিছিলোঁ। আর মই বেছিকে অফলাইন শপিংতকে অনলাইন শপিং বেছি প্রিফার করো, কারণ অনলাইন শপিংত আপনাদের বহুত বেছি ভেরাইটি পাই যায় আর বহুত কিছু সেল লাগি থাকে সেইকাৰণে। আর যেহেতু বার্থডে পাইছে, সি বার্থডেও কেইটামান বস্তু দিছিল, তেতিয়াহলে বলো মই বস্তুকেইটা দেখাই লওঁ। মই ফার্স্টলি অর্ডার কৰিছিলোঁ ফ্লিপকার্টৰ পৰা এটা এনেকুৱা মোবাইল রিং লাইট, যিবোৰ ডাঙৰ ৰিং লাইট থাকে, মই ভাবিলোঁ প্ৰথমতে এনেকুৱা মোবাইল ৰিং লাইট এটাকে অৰ্ডাৰ কৰি চাওঁ, কাৰণ মই মোবাইলতে ভ্লগ বনাওঁ বেছিকৈ, কেমেৰা আছে বাট কেমেৰাত বনাবলৈ অলপ প্ৰব্লেম হয়, সেইকাৰণে মোবাইলৰ কাৰণে এইটো অৰ্ডাৰ কৰিছিলোঁ। ইয়াত এনেকুৱা চাৰ্জাৰ আছে, আপুনি চাৰ্জ দিব পাৰিব, আৰু ইউজ কৰি জনাম কেনেকুৱা হয়, আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে, মই লিংকখিনি চব দি দিম ডেছক্ৰিপশ্যনত। আৰু মই কৈছিলোঁৱে মোৰ বাৰ্থডে পাইছে সি, আৰু বহুত সোনকালে বাৰ্থডেৰ নতুন নতুন ভ্লগ আহি আছে আপোনালোকৰ ওচৰলৈ, আৰু মই বাৰ্থডে কাৰণে মই অলপ বেলুনচ অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, আৰু অফলাইনতো আপোনালোকে বেলুন ল'ব পাৰে, বাট অনলাইনত বহুত বহুত মানে বেলেগ ধৰণৰ ভেৰাইটি পায়, বিভিন্ন ধৰণৰ ভেৰাইটিৰ বেলুন পোৱা যায়, সেইকাৰণে মই অৰ্ডাৰ কৰিছিলোঁ।
আৰু কোনো থিম বার্থডে পার্টি নহয় মই মিক্স কালার অর্ডার কৰিছো বহুত কেটা এপসৰ পৰা আৰু যিটো আজি আহিছে ফ্লিপকার্টৰ পৰা হেতু হৈছে এখিনি ইয়াত হোয়াইট আছে পিঙ্ক আছে আৰু ব্ল্যাক আছে ইয়া মই অর্ডার কৰিছিলু ফ্লিপকার্টৰ পৰা আপোনালোকে যদি বার্থডে আহিছে বা কিবা অকেজন আছে বেলুনস অর্ডার কৰিব বিচাৰে বহুত কম দামতে আপোনালোকে ফ্লিপকার্টত পাব বেলুনস মই ইয়াৰ লিংক দি দিম আপোনালোকে চেক কৰিব পাৰিব আৰু মই মেশোৰ পৰা অৰ্ডাৰ কৰিছিলোঁ কিছুমান বস্তু যেনেকে স্ন' স্প্ৰে বাৰ্থডে কাৰণে আৰু পাৰ্টি পপাৰ্ছ ৰব মই দেখাই আছোঁ এইখিনি এটা কম্বো হয় এটা স্ন' স্প্ৰে আহিব এনেকুৱা সৰু দুটা এনেকুৱা পাৰ্টি পপাৰ্ছ আছে আৰু ডটেড বেলুন 50 পিচৰ এনেকুৱা এটা পেকেট এই গোটেইখিনি এটা কম্ব হয় আৰু এইখিনি মই বহুত কম দামতে মেশোৰ পৰা লাভ কৰিলোঁ দোকানত কিনিবলৈ গ'লেতো ইমান কম দামত কেতিয়াও পোৱা নাযায় সেইকাৰণে মই মেশোৰ পৰা অৰ্ডাৰ কৰিলোঁ আৰু মেশোৰ কথা সকলোৱে আপোনালোকে জানে মই ইয়াৰ কোড দি দিম আপোনালোকে যদি বাৰ্থডে আহি আছে অকেজন আছে কিবা আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰিব আৰু তাৰ পাছত মই অৰ্ডাৰ কৰিছিলোঁ কিছুমান জুৱেলাৰিজ যিটো মই বাৰ্থডেত পিন্ধিবৰ কাৰণে মিণ্ট্ৰাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আজি অলপ আগত আহি পাইছে সেইকাৰণে মই ঘৰ আহিলোঁ মাৰ ঘৰ সৰু মৰু হল হৈ গৈছে এইটো দেখাই দিওঁ আপোনালোকক বাৰ্থডেত পিন্ধিলে ভালকিনে দেখাম এতিয়া জাষ্ট এনেই অলপ দেখাই দিছোঁ এইটো ড্ৰেছবেৰী ব্ৰেণ্ডৰ হয় এইটো এনেকুৱা পিন্ধি পেলাই এতিয়া নেদেখাওঁ মই বাৰ্থডেতে পিন্ধি দেখাম এইটো এটা অৰ্ডাৰ কৰিছিলোঁ আৰু মিণ্ট্ৰাত এতিয়া বহুত বেছি অফাৰ চলি আছে আপোনালোকে যদি ল'ব বিচাৰে যিকোনো ব্ৰেণ্ডত আপোনালোকে বহুত বেছি অফাৰ পাব 50%ৰ পৰা 80% পৰ্যন্ত আপোনালোক অফাৰ পাব আৰু নেক্সট মই এটা ইয়েৰিংছ লৈছিলোঁ ড্ৰেছবেৰীৰ পৰা এইটো এইখিনি মই পাছত পিন্ধিলে মই ৰিলছ বনাম ইনষ্টাগ্ৰামতো ফ'ল' কৰিব মোক যোনে কৰা নাই আৰু ইনষ্টাগ্ৰামত ৰিলছত দেখি পাব আৰু বাৰ্থডে ফটোজ বাৰ্থডে ভ্লগছ এইখিনি দেখি পাব এইখিনি আছিলে আজি অহা বস্তু খাবলৈ লৈছোঁ কোমল চাউলৰ জলপান আৰু লগত আছে আমুল ফেচ ক্ৰীম আৰু কোনে কোনে এনেকৈ খাই ভাল পায় মোক কমেণ্টত জনাব মোক কিন্তু বহুত ভাল লাগে খাই খাই লওঁ তেতিয়াহ'লে আৰু এতিয়া কিৰণক আনিবৰ কাৰণে গৈ আছোঁ তাই স্কুললৈ তো এতিয়া ফাইনেলি ভণ্টিক লগ পাই গ'লোঁ ক্লাছ কৰি এক্সাম ছুটি দিছে কেনেকুৱা লাগিছে হাই ছেকেণ্ডেৰী ক্লাছ কৰি আৰু আমি এতিয়া কাপোৰ ইয়াত চিলাব দিছিলোঁ ৰতন টেইলাৰছ ঘৰ আহি পালোহি এতিয়া আৰু এইপিনে আমাৰ মায়ে বনাই আছে কণী আৰু যাবলৈ ওলাইছোঁ আমি ঘৰ যাওঁগৈ গধূলি হৈ যাব সোনকালে আজিৰ দিনটো এনেকেই পাৰ কৰিলোঁ মা যাওঁ বাই বাই আৰু আপোনালোককো বাই বাই সকলোকে